নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ ছিক্সৰ ইংৰাজী কিতাপখনৰ যিটো 7 নম্বৰ লেছন হয় কবিতা এটা আছে দ্য মাউণ্টেইন এণ্ড দ্য স্কোৱাৰেল এই কবিতাটোৰ প্ৰশ্ন উত্তৰখিনি চাম। ইয়াৰ আগৰ ভিডিঅ'ত আমি এই কবিতাটো অসমীয়াত আলোচনা আগবঢ়াইছোঁ, যদিহে চোৱা নাই তুমি চাই লবা ভিডিঅ'টো আৰু ভিডিঅ'টো শেষলৈকে চাবা, তেতিয়াহে বুজি পাবা। তেন্তে আহা আমি প্ৰশ্ন উত্তৰখিনি চাওঁ। আমি 2 নম্বৰৰ পৰা চাব লাগিব, এইটো আছে ৰিড দ্য পয়েম ওৱান্স এগেইন এণ্ড এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ। কবিতাটো আকৌ এবাৰ পঢ়া আৰু তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। 1 নম্বৰ যিটো এ আছে কুৱেশ্যন নম্বৰ, হোৱাই ডিড দ্য মাউণ্টেইন কল দ্য স্কোৱাৰেল লিটিল প্ৰিক। তো মাউণ্টেইনে পৰ্বতে স্কোৱাৰেলক কেৰ্কেটুৱাটোক কিয় লিটিল প্ৰিক বুলি কৈছিলে, আৰু আনচাৰটো হৈছে দ্য মাউণ্টেইন কল্ড দ্য স্কোৱাৰেল লিটিল প্ৰিক বিকজ দ্য সাইজ অফ দ্য স্কোৱাৰেল ইজ ভেৰি স্মলাৰ দেন দ্য সাইজ অফ মাউণ্টেইন। গতিকে মাউণ্টেইনে স্কোৱাৰেল লিটিল প্ৰিক বুলি এইটো কাৰণে কৈছিল যে স্কোৱাৰেলৰ যিটো চাইজ হয় সেই চাইজটো মাউণ্টেইনৰ চাইজতকৈ বহুত সৰু, গতিকে সেইটো কাৰণে কৈছিলে আনচাৰ সেইটোৱে। নেক্সট বিটো আছে, হোৱাট ডিড দ্য স্কোৱাৰেল ছে টু দ্য মাউণ্টেইন। স্কোৱাৰেলটোৱে মাউণ্টেইনক কি বুলি কৈছিলে, কেৰ্কেটুৱাটোৱে পৰ্বতক কি বুলি কৈছিলে, আনচাৰ হৈছে দ্য স্কোৱাৰেল ছেড টু দ্য মাউণ্টেইন ডেট হি ৱাজ ডাউটলেছ ভেৰি বিগ বাট অল চৰ্টছ অফ থিংছ এণ্ড ৱেডাৰ মাষ্ট বি টেকেন ইন টুগেডাৰ টু মেক আপ এ ইয়াৰ এণ্ড এ স্ফিয়াৰ এণ্ড হি অলছো ছেড ডেট হি ৱাজ নট ডিছগ্ৰেচ টু অকুপাই হিজ প্লেচ। গতিকে স্কোৱাৰেলটোৱে কেৰ্কেটুৱাটোৱে মাউণ্টেইনক কৈছিলে যে হয় সি নিঃসন্দেহে সি ডাঙৰ হয়, কিন্তু পৃথিৱীখন গঠিত হ'বৰ বাবে গোটেই সৰু ডাঙৰ বস্তু প্ৰত্যেকটো বস্তুৰে মহত্ব আছে, প্ৰত্যেকটো বস্তুৰে প্ৰয়োজন আছে। এণ্ড হি অলছো ছেড ডেট, আৰু ইয়াৰ লগতে আৰু এষাৰ কৈছিলে যে হি ৱাজ নট ডিছগ্ৰেচ টু অকুপাই হিজ প্লেচ, আৰু সি নিজৰ স্থানত থাকি লৈ সি যিহেতু সৰু সৰু হৈ লৈ পিনি সি কেতিয়াও নিজে লজ্জিত হোৱা নাই। নেক্সট কুৱেশ্যন নম্বৰ চিটো আছে, হোৱাট আৰ দ্য মেইন ডিফাৰেঞ্চেছ বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কোৱাৰেল। মাউণ্টেইন পৰ্বত আৰু কেৰ্কেটুৱাৰ মাজৰ কিছুমান পাৰ্থক্য সুধিছে, পাৰ্থক্যৰ কথা কৈছে। আমি আনচাৰ লিখিছোঁ, দ্য মেইন ডিফাৰেঞ্চ বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কোৱাৰেল আৰ, 1 নম্বৰ দিয়া হৈছে, গতিকে তোমালোকে এটা কাম কৰিবা, দ্য মেইন ডিফাৰেঞ্চেছ কৰিবা দেই, এইটো এই ডিফাৰেঞ্চটোত এক্সট্ৰা লগাবা, মেইন ডিফাৰেঞ্চেছ কৰিবা। দ্য মেইন ডিফাৰেঞ্চেছ বিটুইন দ্য মাউণ্টেইন এণ্ড দ্য স্কোৱাৰেল আৰ, 1 নম্বৰ হ'ব, দ্য মাউণ্টেইন ইজ ভেৰি বিগ ইন চাইজ বাট দ্য স্কোৱাৰেল ইজ ভেৰি স্মল ইন চাইজ। আৰু নেক্সটটো আছে 2 নম্বৰ, দ্য মাউণ্টেইন কান্ট মুভ ওৱান প্লেচ টু আনাডাৰ বাট দ্য স্কোৱাৰেল কেন মুভ ওৱান প্লেচ টু আনাডাৰ প্লেচ। গতিকে প্ৰথমটো যিটো দিলোঁ সেইটো হ'ল দ্য মাউণ্টেইন ইজ ভেৰি বিগ ইন চাইজ, সেইটোতো গম পাইছে মাউণ্টেইনটো ডাঙৰ হয় আকাৰত আৰু স্কোৱাৰেলটো একেবাৰে সৰু আকাৰত, সেইটো এটা পাৰ্থক্য। নেক্সট 2 নম্বৰটো আছে, দ্য মাউণ্টেইন কান মুভ ওৱান প্লেচ টু আনাডাৰ, মাউণ্টেইন পৰ্বতখনে এঠাইৰ পৰা আনঠাইলৈ যাব নোৱাৰে বাট দ্য স্কোৱাৰেল কেন মুভ ওৱান প্লেচ টু আনাডাৰ, কিন্তু স্কোৱাৰেলে এঠাইৰ পৰা আনঠাইলৈ যাব পাৰে। গতিকে এই দুটা লিখিলেই হ'ল পাৰ্থক্য। নেক্সট যিটো আছে, ইফ আই এম নট চ' লাৰ্জ এজ ইউ, ইউ আৰ নট চ' স্মল এজ আই এণ্ড নট হাফ চ' স্প্ৰাই, আই উইল নট ডিনাই ইউ মেক এ ভেৰি প্ৰিটি স্কোৱাৰেল ট্ৰেক হু ছেড দিছ লাইনছ এণ্ড টু হুম। এই লাইনকেইটা কোনে কৈছিলে আৰু কাক কৈছিলে, যে ইফ আই এম নট চ' লাৰ্জ এজ ইউ, ইয়াত কৈছে যে মই যদি তোমাৰ দৰে ডাঙৰ নহয়, ইউ আৰ নট চ' স্মল এজ আই, কিন্তু তুমিও মোৰ দৰে সৰু নহয়, এণ্ড নট হাফ চ' স্প্ৰাই, আৰু তুমি মোৰ গতে আধাও লৰচৰ হ'ব নোৱাৰা, আই উইল নট ডিনাই ইউ মেক এ ভেৰি প্ৰিটি স্কোৱাৰেল ট্ৰেক, আৰু মই এটা কথা ডিনাই নকৰোঁ যে তুমি মোৰ কাৰণে এটা খুব ধুনীয়া এটা ৰাস্তা তৈয়াৰ কৰি দিছা, বনাই দিছা, হু ছেড দিছ লাইনছ এণ্ড টু হুম, আৰু এতিয়া এই লাইনটো কোনে কৈছে, গতিকে আনচাৰটো হৈছে দ্য স্কোৱাৰেল ছেড টু দ্য মাউণ্টেইন, এই কথাখিনি স্কোৱাৰেলটোৱে কেৰ্কেটুৱাটোৱে মাউণ্টেইনক কৈছিলে। গতিকে ইমানেই আছিলে, যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।